এইটো ব্ৰিডাৰ এই ব্ৰিডাৰটো এইটো আপোনালোকে দেখা পাইছে এইটো ব্ৰিডাৰ হয় নমস্কাৰ বন্ধুসকল ইয়াংষ্টাৰ পলটিল আপোনাক সকলোকে স্বাগত মই আহিলোঁ আপোনালোকে দেখা পাইছে বাইহাটা চাৰিআলি বাইহাটা চাৰিআলিৰ পৰা এতিয়া যাম বৰহাটা নহয় জানো হিৰকজ্যোতি মোৰ ছাবস্ক্ৰাইবাৰ আপোনালোকে দেখা পাইছে তেখেতৰ ফাৰ্মত নিপুল ডিংকাৰ ছেট ছাপ্লাই দিছোঁ বাইহাটা চাৰিআলিত আছোঁ আপোনালোকে দেখা পাইছে এইটো চাইডত আপোনাৰ তেজপুৰ লখিমপুৰ যায়গৈ এইটো চাইডত আপোনালোকে দেখা পাইছে গুৱাহাটী যায় আৰু এতিয়া আমি এইফালে ডাইৰেক্ট যামগৈ হিৰক এইটো চাইডে ক'ত যাবগৈ পাৰি বৰপেটা ন এইটো চাইডৰ বৰপেটা যাবগৈ পাৰে আপোনালোকে গম পাইছে এইফালে বৰপেটা যাবগৈ পাৰে ডাইৰেক্ট গুৱাহাটীটো বৰপেটা আমি এতিয়া ইয়াতে ৰৈছোঁ আগলৈ আপোনালোকে দেখা পাইছে ট্ৰেফিক পইণ্টৰ আগতে আমি ৰৈছোঁ আপোনালোকে দেখা পাইছে লোহাৰৰ ছাপৰ্টিং পাইপ স্কোৱাৰ পাইপ গোটেই অল মেটেৰিয়েলছ গাড়ীত লোডিং হৈ আছে এইটো চাইডত নলবাৰী যাবগৈ পাৰে ডিম্পু বৰুৱা ইউটিউবাৰ তেখেতৰ ঘৰলৈ যাবগৈ পাৰে নেশ্যনেল হাইৱে পৰা সোমাই যাব লাগিব বৰহাটা আপোনালোকে দেখা পাইছে আৰু গোটেই মোৰ অল আছাম ঘূৰিয়ে পোৱা হয় ক'ব গ'লে ইকুইপমেণ্ট ছাপ্লাই ছেটিংছৰ কামত এতিয়া বৰহাটা চাইডত সোমাই গৈছোঁ আপোনালোকে দেখা পাইছে আপোনালোকে দেখা পাইছে এতিয়া হিৰকজ্যোতি ঘৰ পাই গ'লোহি ইয়াতে এতিয়া মালবিলাক আনলোড কৰিম তেখেতৰ ঘৰতে 50% কাম এতিয়া ইয়াতে কৰি ল'ম তেখেতৰ ফাৰ্মখন বেগত আছে ঘৰটো আপোনালোকক বৰ দেখাম আৰু গোটেই সম্পূৰ্ণৰূপে ফাৰ্মখন আপোনালোকে দেখাইছে এতিয়া মালবিলাক আনলোডিং কৰা হ'ব কাৰেণ্টৰ ৱাৰ্ড লাগি যাব পাইপবিলাক আপোনাৰ 10 ফুটি দীঘল আছে সেইকাৰণে ৱাৰ্ডত লাং খুৱাই দিয়া আছে আপোনাৰ বহুত টাইম ৰেষ্ট পালি আজি গেম পুৰা মাৰি আছা নি লোহাৰৰ পাইপটো বহীন আছে অলপ সম্পূৰ্ণৰূপে গোটেই মেটেৰিয়েলছবিলাক নমাই হৈ গ'ল আপোনালোকে দেখা পাইছে ফিডাৰবিলাক আপোনালোকে দেখা পাইছে এইটো হ'ল 8 কেজি ফিডাৰ আৰু পূৰা 9 হেভি ফিডাৰ হয় আপোনালোকে দেখা পাইছে আৰু এইবিলাক হেংগিং টাৰ্বো ফিডাৰ আপোনালোকক দেখাই দিছোঁ গোটেই মেটেৰিয়েলছবিলাক ইয়াতে আছে উলিয়াই থোৱা আছে আপোনালোকে দেখা পাইছে এতিয়া মই ফাৰ্মখনৰ পৰিৱেশ আপোনালোকক দেখাবলৈ যাম ফাৰ্মখন 80 ফুট দীঘল আছে আপোনালোকে দেখা পাইছে য়েল্লো কালাৰ চিলপলিন ইউজ কৰা হৈছে য়েল্লো কালাৰ চিলপলিনটো লাষ্টিংটো বেছি 5 বছৰৰ পৰা 6 বছৰ লাষ্টিং কৰে ৰ'দত সোনকালে বেয়া হৈ নাযায় পচি নাযায় আৰু সাইডৰ বেৰাটো আপোনালোকক দেখাই দিছোঁ জিআই জালি লগাইছে আপোনালোকে দেখা পাইছে এটা ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ গৈ আছোঁ নিপল ডিংকাৰ সিস্টেম ইনষ্টলেশ্যনৰ কাম আমি লগাই আছোঁ আৰু অলপ পাছত হেং হ'ব আপোনালোকে দেখা পাইছে নিপল ডিংকাৰ সিস্টেমৰ কামটো আৰু 2 ঘণ্টা 2.5 ঘণ্টা কৰিলে আমাৰ কমপ্লিট হৈ যাব আৰু ফাৰ্মখনৰ ভিতৰৰ পৰিৱেশটো আপোনালোকে দেখা পাইছে ৱাৰিংটো কৰি ৰাখিছে ওপৰটো আপোনালোকক দেখাই দিছোঁ কেনেকৈ বনাইছে আপোনালোকে দেখা পাইছে ওপৰটো তলত আপোনাৰ ব্লেক কালাৰ
পাল দিছে আপোনালোকে দেখা পাইছে তাৰ ওপৰত য়েল্লো কালাৰ চিলপলিন আছে পালটো ডাবল পাল মাৰিছে হালধীয়া কালাৰ পালটো হ'লে তেতিয়া তললে অলপকে পোহৰ নিচিনা আহি যায় এই পোহৰটো নাহিবৰ কাৰণে ব্লেক কালাৰ টিপাল মাৰি দিছে আপোনালোকে দেখা পাইছে আৰু নিপল সিস্টেমৰ কাম আমি লগাই আছো আপোনালোকে দেখা পাইছে নিপল সিস্টেমৰ কাম আজি সম্পূৰ্ণ কৰিম ক'ব গ'লে বৰহাটা জেগাটো আপোনালোকে গম পাইছে এটো কামৰূপ ডিস্ট্ৰিক্ট হয় বৰহাটাত লগাই আছো কাম আৰু টেংকি কামটো আমাৰ যোৱাকালিয়ে হৈ গৈছে টেংকি কামটো আপোনালোকক দেখাই দিব আহিছো টেংকি কিমান লগোৱা আছে পানী কেপাচিটিটো 300 লিটাৰ টেংকি এটা লগোৱা আছে আৰু এটা 200 লিটাৰ আপোনালোকে টোটেল 500 লিটাৰ পানী চাংখনো আপোনালোকে দেখা পাইছে কেনেকৈ বনাইছে আপোনালোকক মই ভালদৰে তলৰ পৰা দেখাই দিছো ঢালাই খুঁটা ইউজ কৰিছে আপোনালোকে দেখা পাইছে 6 ঢালাই খুঁটা ইউজ কৰিছে মজবুতকৈ বনাইছে পানী চাংখন আৰু ফাৰ্মখনতো ঢালাই খুঁটা ইউজ কৰি পেলাই বনাইছে আপোনালোকে দেখা পাইছে ঢালাই খুঁটা ইউজ কৰিলে ফাৰ্মখন হলি নপৰে অনলি বাঁহৰ খুঁটা হ'ব হ'লে বাঁহৰ খুঁটাবিলাক পচি গ'লে বতাহ দিলত ফাৰ্মখন হলি পৰা চান্স থাকে আৰু ঢালাই খুঁটা ইউজ কৰিলে ফাৰ্মখন পাৰ্মানেণ্ট হৈ যায় আপোনালোকে দেখা পাইছে সব ঢালাই খুঁটা ইউজ কৰিছে ঢালাই খুঁটাবোৰ আপোনালোকক দেখাই দিছোঁ সাইডৰ যোনটো হাইট ফাৰ্মখনৰ হাইটটো আছে 8 ফুট প্লাছ আছে আপোনালোকে দেখা পাইছে 8.5 ফুট হাইট আছে মাজৰ চেণ্টাৰটো 14 ফুট আছে আৰু এতিয়া নিপল টিংকাৰ সেটৰ কামটো সম্পূৰ্ণ কৰিলো সম্পূৰ্ণ কৰি হোৱাৰ পিছত বাৰু আপোনালোকক দেখাম বাৰু পাইপলাইনটো হ্যাং হোৱাৰ পিছত ফাৰ্মখনৰ পৰিৱেশটো নিপল টিংকাৰ সেটটো কমপ্লিট ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল পানী ভৰাই পেলাই গোটেই চেক কৰি দিয়া হ'ল আপোনালোকে দেখা পাইছে কমপ্লিট হৈ গৈছে আৰু নিপল টিংকাৰ সেটটো কেনেকৈ চলাব লাগে গোটেই বস্তুটো দেখাই দিয়া হৈছে আৰু মোৰ সাবস্ক্ৰাইবাৰজনক আপোনালোকক আগত চিনাকি কৰি দিছোঁ তেখেতে ইউটিউবৰ দ্বাৰা মূলত চিনাকি হৈছিল তেখেতৰ পৰিচয় আপোনালোকৰ আগত দাঙি ধৰিব নমস্কাৰ মোৰ নাম শ্ৰী হিৰকজ্যোতি ডেকা বাৰহাটা চালি বৰহাটা বুলি কয় দাদাক মই ইউটিউবৰ দ্বাৰা চিনি পাইছিলোঁ কণ্টেক্ট কৰিলোঁ এনেকৈ বহুত দিন আগৰ পৰা মোটামুটি 6 মাহমান আগৰ পৰা কণ্টেক্ট কৰিলোঁ কৰি কিনে এতিয়া মোৰ কামখিনি ক্লিয়াৰ হৈ গ'ল এতিয়া পোৱালি কি কোম্পানীত ল'ম বুলি ভাবিছা বাৰমাটিত ল'ম বুলি ভাবিছোঁ বাৰমাটি কোম্পানী আণ্ডাৰত ল'বা ন কিমান তাৰিখ মানে এতিয়া পোৱালি নে 1 তাৰিখ মানে ল'ম বুলি ভাবিছা ন আগষ্ট ছেপ্টেম্বৰ হ'বগৈ ন ছেপ্টেম্বৰ 1 তাৰিখ মানে আৰু নিপল টিংকাৰ সেটটো মই চলাব লাগে কেনেকৈ দেখাই দিলোঁ এতিয়া তুমি বুজি পালা নহয় পাইছা ন কেনেকৈ অপাৰেট কৰিব লাগে প্ৰেছাৰ কণ্ট্ৰল কেনেকৈ কৰিব লাগে ফ্লাছ আউট কেনেকৈ কৰিব লাগে আৰু টেংকি ফ্লাছ আউট কেনেকৈ কৰিব লাগে সকলোবোৰতো মই তোমাক দেখাই দিলোঁ বুজি পালা ন কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিলে হৈ গ'ল হা ভিডিঅ' কলিং কৰিলে হৈ গ'ল নজনাটো মই দেখাই দিম বাৰু তোমাক আৰু এতিয়াতো তুমি বুজি পালে যিমান পৰা মই দেখাই দিলোঁ এতিয়া পাইপলাইনটো হেং হৈ আছে যেতিয়া পোৱালি আহিব তেতিয়া পাইপলাইনটো অলপ ডাউন কৰি দিবা পোৱালিটোৱে যে ইজিলি পানীটো খাব পাৰে আৰু প্ৰেছাৰটো কমাই ৰাখিব লাগিব কিমানটো প্ৰেছাৰ কমাই ৰাখিব লাগে গম পালাই নহয় 2.5 ইঞ্চিৰ পৰা 3 ইঞ্চি ৰাখিব লাগে আপোনাৰ 1 ডে যেতিয়া 6টো আহিব তাৰপিছত 3 দিনৰ পিছত আকৌ প্ৰেছাৰটো অলপ বঢ়াই দিব লাগে আৰু ফ্লাছ আউটটোতো দেখাই দিয়া হ'ল এতিয়া বন্ধুসকল আমি ইয়াৰ পৰা ওলাইছোঁ আৰু হিৰকজ্যোতি ফাৰ্মৰ পৰা আপোনালোকে দেখা পাইছে কমপ্লিট গোটেই সেটটো ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল এতিয়া তেখেতৰ ঘৰত যামগৈ আৰু এতিয়া 10টামান বাজি গৈছেগৈ ইয়াৰ পিছত মই এতিয়া যামগৈ ক'ব গ'লে তেজপুৰ যামগৈ তেজপুৰতো এখন ইনষ্টলেশ্যন কৰিবলৈ আছে নিপল টিংকাৰ চিষ্টেম আৰু এখন ফাৰ্ম ইনষ্টলেশ্যন কৰিব আছে কলিয়াবোৰত এতিয়াও 2খন ইনষ্টলেশ্যন কৰিবলৈ আছে মেটেৰিয়েলছ অলৰেডি মই ছাপ্লাই দি থোৱা আছে এয়া ফিটিং কৰিবগৈ লাগিব এতিয়া হিৰকৰ ঘৰৰ পৰা যাব ওলালোঁ আপোনালোকে দেখা পাইছে বৰহাটাৰ পৰা ঠিক আছে যাওঁ তেন হা কামৰূপ ডিষ্ট্ৰিক্ট বাইহাটা চাৰিআলি পালেহি আপোনালোকে দেখা পাইছে এতিয়া আল্ট্ৰাত আমি যামগৈ আল্ট্ৰাবিলাকে যাবৰ কাৰণতে সুবিধা হয় যিহেতু স্পেচটো অলপ বেছিকৈ থাকে আমাৰ লগত লাগেজ থাকে এইকাৰণতে স্পেচটো বেছিকৈ হ'লে যাবৰ কাৰণতে সুবিধা হয় এতিয়া আল্ট্ৰাতে যামগৈ আমি গৈ পেলাই তেজপুৰত আমিগৈ মিছন চাৰিআলিত তাৰ পৰা আমাক পিক আপ কৰিব বিকি কলিতাই আমি এতিয়া তেজপুৰ পালেহি
এতিয়া বিক্ৰী কৰিলে এটা ভাগৰ ফাৰ্মত যামগৈ আৰু হোটেল চুচুমা ইয়াতে খোৱা বোৱা কৰি দিলোঁ আপোনালোকে দেখা পাইছে আৰু বেগটো এতিয়া ইয়াত ভৰাই ল'ব লাগিব মোৰ যিহেতু লাগেজবিলাক আমাৰ বেলেগ এটা চাইডে যাবাগে নে না এই আমি ঘূৰি পেলাই মই ঘৰত সোমাই পেলাই মানে দুটামান বস্তু লৈ যাওঁ ঘৰত সোমাই যাবাগে এতিয়া মিছন চাৰিআলিত আছোঁ ক'ব গ'লে ইয়াৰ পৰা বেগিটা ঘৰ ফাৰ্মলৈ বেছি দূৰ নহয় প্ৰায় 2.5-3 কিলোমিটাৰ ওচৰা-ওচৰিতে আৰু এয়াই হ'ল তেজপুৰ মিছন চাৰিআলি আগলৈ অভাৰব্ৰিজ বনি আছে কলিয়াবৰৰ ফালৰ পৰা অহা ছাইডৰ পৰা অভাৰব্ৰিজ বনি আছে অভাৰব্ৰিজৰ কাম কমপ্লিট হোৱা নাই আপোনালোকে দেখা পাইছে পুৰি বিটেল দুটা প্ৰজাতিৰ ছাগলী আছে ন এই বিকিদা ভাগৰ চাবলৈ আহিলোঁ ছাগলী ফাৰ্ম আপোনালোকে দেখা পাইছে ভাইটি ভাগৰ বিকিদা ভাগৰ ভায়েকৰ মানে ছাগলী ফাৰ্ম আপোনালোকে দেখা পাইছে ফাৰ্মত আহিলোঁ আমাৰ ই টুবু মানে সি বেছি ঘূৰি ফুৰে এইটো বিটেলটো সেইটো বিটেলটো ন গংগাপুৰী চব কাণবিলাক দীঘল দীঘল মানে এওঁলোকৰ এইবিলাক লোকেলৰ লগত ক্ৰছ কৰি পেলাই হোৱা হৈছে এইটো লোকেলৰ ক্ৰছ কৰি পেলাই হোৱা হৈছে তেতিয়া এই ক্লাইমেটৰ লগত সিহঁতে ছাৰ্ভাইভ কৰিব পাৰে নহ'লে সেইটো ক্লাইমেটৰ লগত ইয়াত ছাৰ্ভাইভ কৰিব নোৱাৰে ক্ৰছ নকৰিলে ন মানে যদি সেইটো ছাগলী পেলাওঁ সিহঁতৰ বহুত ধৰণৰ বেমাৰ বা ধৰক ইয়াত তোমাৰ ক্লাইমেটৰ লগত নিমিলে আৰু এটা খোৱা খাদ্যৰ লগত নিমিলে তো আমি লোকেল ছাগলী যদি ক্ৰছ কৰি দিওঁ তেতিয়া সিহঁতৰ এই জেনেটিকটো আহি যায় জেনেটিকটো গ্ৰ'থৰ কাৰণে জেনেটিক আহে বাকী ইমিউনিটি আমাৰ লোকেলবিলাকৰ সিহঁতৰ লগত এডজাষ্ট হৈ যায় এইটো মেইন ঘাই ন এইটো ব্ৰিডাৰটো এই ব্ৰিডাৰটো এইটো আপোনালোকে দেখা পাইছে এইটো ব্ৰিডাৰ হয় ব্ৰিডাৰটো কিমান ডাঙৰ আছে আপোনালোকে দেখা পাইছে প্ৰায় ইয়াৰ ৱেইট হিচাপত কিমান কিলোমান হ'ব 60 কেজিমান ওপৰে হ'ব 60 কেজিমান আপ হ'ব ক'ব গ'লে আপোনালোকে দেখা পাইছে এইটো ব্ৰিডাৰ হয় বিটেল ন এইটো বিটেল বিকিতা ভাগৰ ভায়েকৰ ফাৰ্মখন আপোনালোকে দেখিলে ছাগলী ফাৰ্মখন এতিয়া যামগৈ বিকিতা ফাৰ্মৰ পৰা আহিমগৈ পিছবেলা টাইম এতিয়া ভিডিঅ' কোৱালিটিও আপোনালোকে ইমান ভাল নাপায় ক'ব গ'লে এই ঘাঁহটো এটি খায় নে নাখায় এইটো নাখায় ন চাফা কৰা হোৱা নাই এতিয়া বিকিতা ভাগৰ ফাৰ্ম হাউচ পালেহি আপোনালোকক মই বাহিৰত দেখাবৰ কাৰণে গৈ আছোঁ অলপকৈ আৰু এতিয়া আন্ধাৰ হৈ গ'ল ভিডিঅ' কোৱালিটি আপোনালোকে ভাল নাপায় আপোনালোকে দেখা পাইছে এইখন ফাৰ্মতে নিপুল ইংকাৰ ছিষ্টেম ইনষ্টল হ'ব আৰু এইফালে ঘৰ চৰ চব বনাই লৈছে দানা চানা ষ্টক কৰিবৰ কাৰণে ফাৰ্মৰ টেংকি চেংকি চব ইয়াতে হ'ব ইয়াৰ পৰাই ছাপ্লাই হ'ব আপোনালোকে দেখা পাইছে ইয়াতে টেংকি হ'ব এন্ধাৰ হ'লগৈ ক'ব গ'লে পানী টেংকি চাংখন ইয়াত হ'ব আৰু ফাৰ্মটো আছে এইটো চাইডে দিনত মই ভালকৈ দেখাম নেক্সট ভিডিঅ'ত আৰু নতুনকৈ যদি মোৰ চেনেলটো আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ নতুন নতুন আপোনালোকে ইনফৰমেশ্যন পাই থাকিব পল্ট্ৰি ৰিলেটিভ এতিয়া ৰাখিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং চচটো কেনেকুৱা লাগিছে হে ৰাতি টাউনৰ ফালে ওলাই আহিলোঁ খোৱা বোৱা কৰিলোঁ এতিয়া ঘৰত যামগৈ আৰু তেজপুৰত বৰষুণ দি আছে আপোনালোকে দেখা পাইছে বৰষুণ পৰি আছে